Hi friends, welcome to my channel Nitu's Kitchen. জনজাতীয় লোকসকলৰ লগতে আমি অসমীয়া সকলেও খাৰ টেঙাৰ জুতি লৈ খুবেই ভাল পাওঁ আৰু আমি আলহী আহিলে সদায় খাৰ টেঙাৰ নতুন নতুন খোৱাত দিবলৈ তেওঁলোকক সদায় চেষ্টা কৰি আহিছোঁ। আজি মই আপোনালোকৰ পৰিচিত তিয়হৰ খাৰখন বনাব বিচাৰিছোঁ। আহক তেনেহলে মোৰ আখললৈ তিয়হৰ খাৰখন আজি মই মাছেৰে কেনেদৰে বনাওঁ ভিডিঅটোলৈ আমি আগবাঢ়ো। তিয়হৰ খাৰখন বনাবৰ বাবে বেছি সামগ্ৰীৰ প্ৰয়োজন নাই, খুব কম সামগ্ৰীৰে আমাৰ এই খাৰখন হৈ যাব। ইয়াৰ বাবে আগতে লাগিব মাছ, আপোনালোকে যিকোনো মাছ ল'ব পাৰে। মোৰ তাতে গ্ৰাছ কাৰ্প মাছ আছিলে, তাৰে মই 4-5 পিচমান লৈছোঁ আৰু তিয়হ লৈছোঁ ইয়াতে দুটা মিহি মিহিকৈ কাটি লৈছোঁ। লাগিব আমাৰ মাছ ভাজিবৰ বাবে সৰিয়হৰ তেল, কলৰ খাৰ লৈছোঁ মই ইয়াত 3 চামুচ, আদা নহৰু পেষ্ট লৈছোঁ 1 চামুচ আৰু লৈছোঁ 5 ফোৰণ 1/2 চামুচ, নিমখ লৈছোঁ জোখমতে, শুকান জলকীয়া দুটা, দুটা কেঁচা জলকীয়া আৰু তেজপাত। এইখিনিৰে আজি আমি ধুনীয়াকৈ আমাৰ ব্যঞ্জনবিধ বনাম তিয়হৰ মাছৰ খাৰখন। তেনেহ'লে আহক আমি এতিয়া আগতে মাছখিনি ভাজি লওঁ। কেৰাহীত মই মাছ ভাজিব পৰাকৈ তেল অলপ দি লৈছোঁ। এতিয়া ইয়াতে মাছ কেইপিচ আগতে ভাজি লওঁ। আমাৰ মাছখিনি ভজা হৈ গৈছে আৰু এতিয়া এনেদৰে ধুনীয়াকৈ এখন প্লেটত কাঢ়ি ৰাখিলোঁ। এতিয়া আমি বাকী সামগ্ৰীসমূহ যোগ কৰিম। প্ৰথমতে দিলোঁ তেজপাত, শুকান জলকীয়া আৰু কেঁচা জলকীয়া। অকণমান লৰাই লৈ ইয়াতে দিলোঁ এতিয়া 5 ফোৰণ দিয়াৰ পিছতে এতিয়া ইয়াতে আদা নহৰু পেষ্টখিনি দি দিলোঁ। খাৰ বনালে মই হালধি আৰু পিঁয়াজ একেবাৰে ব্যৱহাৰ নকৰোঁ। যেতিয়া মাছেৰে বনাওঁ তেতিয়া মাছ ভাজিলে হালধি ধুনীয়া এটি ৰং থাকি যায়। এনেই যদি চিম্পুলকৈ বনাওঁ তেনেহ'লে মই খাৰখন ধুনীয়াকৈ বগা কৰিয়ে ৰাখোঁ। এতিয়া এইখিনি ভজা হৈ গৈছে মছলাখিনি, এতিয়া ইয়াতে তিয়হখিনি ঢালি দিব। তিয়হৰ লগতে একেবাৰে নিমখখিনি দি দিব, জোখমতে আপোনাৰ জোখমতে নিমখখিনি দিব। এতিয়া আমি ধুনীয়াকৈ সিজাই ল'ম এইখিনি। ঢাকনি অকণমান লগাই দিম, ঢাকনিখন লগাই ধুনীয়াকৈ গোটেইখিনি সিজাই ল'ম। আমাৰ তিয়হৰ পানীখিনি প্ৰায় শুকাই আহিছে, এতিয়া ইয়াক আমি খাৰ দিব পৰা হৈ গৈছোঁ। খাৰখিনি দি দিলোঁ, অকণমান ভালকৈ লৰাই লওঁ। এই খাৰৰ পানীতে ধুনীয়াকৈ এইখিনি সিজাই লওঁ। তিয়হখিনি ধুনীয়াকৈ মজি আহিছে, এয়া দেখিছে। এতিয়া আমি ইয়াতে মাছখিনি দি দিম। অকণমান লৰাই ল'লোঁ, লৰাই লৈ এতিয়া ইয়াতে মই এগিলাচ পানী দি দিম। জুইটো বহাই দিলোঁ জুইখিনি। এতিয়া
धुनिया को रेडी कर आमार तिहर खारखन रेडी हो गए और आम इतना नमाय थी। फ्रेंड्स एनेदरे केतियाबा तिहर खारर तरकारीखन खाबले खूबे भाल लागे नहयने। मय बेसिभाग मासर लगते एनेदरे खाऊ। आजि मय घरत खाबर बाबे बनाइसिलु आरो भाबिलो भिडियोटो करि थय दिउ आपनालोक केतियाबा शेयर करिब पारि बनाबो एनेदरे केतियाबा आरो केनेखवा लागिले आजि मोर ए भिडियोटो आपनालके साइ जानाबो लगते कमेन्ट करिब लाइक करिब आरो सबस्क्राइब करिब। आजिर धन्यवाद।